लेट होना एक कला है, हम छुट्टिया नहीं है। लेट होना एक कला है और हम उस कला का कला है एक बम हरामी मानो। এতিয়া কি কৰিছো, এতিয়া ৰাতিপুৱা এতিয়া 7:44 হৈছে আৰু 7:00 বজাত অহা কথা আছিলে, কিন্তু এতিয়ালৈকে কোনো আহি পোৱা নাই। কিয় আহি পোৱা নাই? কাৰণ মোৰ দৰে মোতকৈ মাহিৰ মাহিৰ খিলাড়ী আছে, মানে লেট হোৱাত। আজি হ'ব এটা ৰাইড, ৰিপাব্লিক ডে ৰাইড অৰ্গেনাইজ বাই সাম ভেৰি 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 বিউটিফুল পিপল। এতিয়া আমি ইয়াৰ পৰা কি কি প্লেন আছে? এতিয়া ইয়াতে আমি ব্ৰেকফাষ্ট কৰিম, ইয়াৰ পৰা ওলাই যাম আমি জালুকবাৰী, তাতে ছেকেণ্ড লাইন আপ আছে আৰু কেইজনমান হেড হ'ব। তারপর আমি যা মির্জার পর বকর মানে একদম লাস্ট, তারপর আর লাইন আপ নাই, তারপর ডাইরেক্ট ডেস্টিনেশন হচ্ছে হাহিম। সিরাজ দা, আজি মূল ব্লগত আই কেনে লাগে? মানে বহুত ভাল লাগিছে, মানে বহুত মানুহ আহিব বিচাৰে, নোৱাৰে। মই আজি বহুত লাকি ভাবো নিজকে, আহিব পাৰিছো মই। আপ মেৰে গুৰু হো, হাম আপকা সালা হে, সেলা হে, ভাই অলৰেডি বিয়া পাতিছো মই আৰু সালা নালি। হিন্দী মানে আগৰ পৰা আমাৰ অসমীয়া মানুহৰ হিন্দী বহুত প্ৰবলেম, অলপ কষ্ট হয়, অলপ কষ্ট হয়। কোনো আপোনালোকে ইমান দেৰি কিয় কৰিলে? আজি দেৰি কৰিলো মানে সবটো ঠিক ঠাকে আছিলে, মানে 7:00 বজাত কৈ কিনে এতিয়া 8:00 বাজিলে। হোটেলতো মানে শুই থাকিলে, মানে ব্ৰেকফাষ্ট নবনালে, তো উঠি কিনে তাক উঠাই মেলি ব্ৰেকফাষ্ট বনাই আনিছো। क्या बोले ब्रेकफास्ट करा हल बाहर खुआ नियम আছে। যদি আমি বাহিৰত খাওঁ ডাষ্টবিন নাপাওঁ, তেনেহ'লে আমাৰ ভৰিয়া ডাষ্টবিন আছে আমাৰ পকেটটো, আমাৰ পকেটে মেইন ডাষ্টবিন। আমাৰ পকেট আছে, বেগ আছে, টেনচন নাই, বেগ আছে, পকেট আছে, কিন্তু বেলেগ বস্তু জাগাবোৰ লেতেৰা কৰিব নালাগে। মানুহে জাগাটো লেতেৰা কৰি কেনে বেয়া কৰি দিয়ে, মানে বহুত ধুনীয়া জাগাত যাওঁ দেই, কিন্তু যোৱাৰ পাছত যেতিয়া জাগাটো দেখা পাওঁ, এই তলত কিবা কিবি পৰি থাকে, সেই বস্তুটো বহুত বেয়া, বহুত বেয়া। যেতিয়া যদি জাগা নাই, ডাষ্টবিন নাই, তাহলে আমার পকেটখনে ডাষ্টবিন, আমার বেগটোয়ে ডাষ্টবিন, ডাষ্টবিনত তাতে পেলাই থৈ দিয়া, যেতিয়া পকেট আছে, জেকেটত পকেট আছে, ভৰাই ললে হল তাৰে পৰা পিছত যেতিয়া পাও আমি পেলাই দিলে। রাইট, আমি আজি গৈ আছো, সবে জানে, তাকো এবাৰ কৈ দিছো, মানে ফৰ্মেলিটি আৰু। আহিম গৈ আছো, আমাৰ ফার্স্ট মিড পইণ্ট আছিলে জালুকবাৰী, বাট যাৰ বাইকত পেট্ৰল নাই, লিড কৰিব আমাৰ নিকো, একেতে যোনটো পেট্ৰল মত কুমাই, যাৰ পেট্ৰল লাগে গোটেইখিনি কিছুমান তাতে কুমাই দিলে হল বাইক। নেক্সট আমি গৈ পেলাই ৰখিম জালুকবাৰী গুৱাহাটী ইউনিভাৰ্চিটি, যোনটো লংকেশ্বৰ ছাইড, এইটো ছাইডে যোনটো গেট আছে তাতে আমি ৰখিম। তাৰপিছত নেক্সট ষ্টপ হ'ব মিৰ্জাপুৰ, মানে মিৰ্জাত ৰখিম, মিৰ্জাৰ পিছত ডাইৰেক্টলি বকো, হয়নে নাই? বকো, তাৰপিছত ডাইৰেক্টলি আমাৰ বকোৰ পৰা চাগে এৰাউণ্ড 18 কিলোমিটাৰ আহিম পিকনিক স্পট, তাৰপৰা ডাইৰেক্টলি যাম আমি। চ' লেটছ ৰাইড ignition মেক্সিমাম বাইকত আমাৰ পেট্ৰল আছে, কিন্তু কিছু এজন ল'ৰা তাৰে মাজত যোনে পেট্ৰল ভৰাই অহা নাছিলে, মানে হোমৱৰ্কটো কৰি অহা নাছিলে, যাৰ কাৰণে আমি গোটেইকেইজন এতিয়া ৰখিব লগা হ'ল। এতিয়া আমি ইয়াৰে পিছত গৈ থাকিম ডাইৰেক্ট টুৱৰ্ডছ দ্য ডেষ্টিনেশ্যন। অ'কে, আহি আমি পালোঁ কি জেগা, মই একদম চিনি পোৱা নাই, এতিয়া মই লাইফত ফাৰ্ষ্ট টাইম ইয়াতে আহিছোঁ। বকত আছোঁ, বকত অকল এটা জেগাতে আহিছোঁ, পাৰ্বতী পাহাৰ, তাতে যি গৈছিলোঁ, তাৰপিছত সেইটো মজা জেগা। তো মই এটা ভাই লগ পাই গৈছোঁ, নামটো কৈ দিয়া ইউটিউব চেনেলটোৰ, এলেক্স নংখলথা, বৰ বহুত ডিফিকাল্ট নাম, অলপ সহজ নাম দিয়া, এলেক্স নংখলথা। তোমাৰ কোনটো জাতিৰ হয়? অসমীয়া। এই কি কোৱা, ৰেট তেৰিকা, আকৌ বাৰ কোৱা, এলেক্স নংখলথা, নংখলথা মিনছ নয়নগালিতা, তেৰিকা,
ये क्या था ए तुमी नाम तो कोड पड़ा नाम तो कोड पड़ा इंस्पायर होला नाम तो दिबो आ मोर फर्स्ट गर्लफ्रेंड आसीले लाइक फर्स्ट गर्लफ्रेंड ने तितिया ताई माने मोर नाम तो प्रोनाउंस करबो नरेसिले नयन गोलता नंगोलता बोली ए नंगोलता ताई नंगोलता ओ मेन केस तो एतु प्रथम प्रेम होदा प्रथमे प्रेम सेकंड प्रेम होबो नवारे द्वितीय प्रेम तृतीय प्रेम होबो नवारे लास्ट प्रेम जा प्रथम प्रेम तो डिफरेंस तो बुझाई दिए जेने के आमी भिडीओ एतु मोबाइलत स्टेबिलिटी आसे तोमार गोप्रो तो आरो इपल स्टेबिलिटी आसे लास्ट गर्लफ्रेंड तो होदा आमाक स्टेबिलिटी लागे स्टेबल लागे एग्री एग्री लास्ट गर्लफ्रेंड तो आमाक होदा आमाक स्टेबल गर्लफ्रेंड नै लागे स्टेबल वाइफ एटा लागे तेतियाय आमी बिया पातो सो तेनुका सिस्टम गर्लफ्रेंड बेले वाइफ बेले नै दुटा एटाय सो थ्रू यार चैनल तो बेलेक कारणत सब्सक्राइब करबो ना लागे ठीक है मेन कारण एटा है यार फर्स्ट गर्लफ्रेंड यादव में इसका यूट्यूब चैनल का नाम रखा है ये आई एम रियली रियली आई एम रियली उसका बच्चा भी है फिर भी उसने नाम रखा है आई रियली एप्रिशिएट आई सैल्यूट मैन नहीं फर्स्ट गर्लफ्रेंड इज ऑलवेज फर्स्ट गर्लफ्रेंड एक्चुअली इनका मैं एटा सिराज दाक एटा प्रश्न उठवा जी प्रश्न तो बहुत दिनों पर मन आसे प्रश्न तो हल इमान जमनी कथा पुटुक के उलाय केने एटा ह्यूमर है सेंस ऑफ ह्यूमर सेंस ऑफ ह्यूमर इमान बेसी माने आमी जे पुटुक के कबार बाइक साइक चलाय तो किबा आमा टेंशन आगत की असे की नाय दिफले पुटुक के किदा दा मने दि कोइ दिए माने एनका हाहि आरो हसा कथा को मय आपना चनेल तु माने प्रथम प्रथम किबा ना किबा दा कारण से आपना चनेल तु मुसवा ए जे मिमिक्री बुर करे हाय हाय हसा कथा दे मिमिक्री बुर एकदम हांगातिक माने एकदम प्रोफेशनल लेवल ऑफ मिमिक्री करे दे आरो बाइक चलाय थाकुते गोप्रो देने का मिमिक्री करा माने आमी जनरली आमी केते घरत बइ देखै एने कोडी देखै बेले कथा এটা মোমেন্টত অ্যাকশন আছে মিমিক্রি কি পুরো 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 আদত হয়ে গেছে মিমিক্রি মিমিক্রি পুরো পুরো আদত হয়ে গেছে না আদত না মই আদত বলি না তোমা মনে হল বেশি দিন থাকিলে কিবাটা বস্তু বেশিকে চালে এটো ইনকালে মা কপি করব পারো ইনস্পিরেশন বাই ইনফ্লুয়েন্স ইনফ্লুয়েন্স করব বাট মিমিক করব পারো মানে বস্তু অকল ইনফ্লুয়েন্স বলি না ইনফ্লুয়েন্স বেলে বস্তু হইগল আর মিমিক তো বেলে বস্তু মিমিক তো হে মানুষ কেনে কা লাইভ পার্সোনালিটি কেনে কা মানে কথা বাটা স্টাইল এটো পুটুক কেমন লও পারো ओके सो आज सिक्रेट तो कम पाई गले सिक्रेट तो मय मोर लाइफत अप्लाई करिम तेते माने मय मोर लैंग्वेज तो फ्लुएंट बेसी आपार आपार लैंग्वेज आरो रा पाना पाहा बोलो इमा नाम पाहा लासन तारा बम मना आहे घर बेला करो ए एक दिना करे नेले सासो सो माने आपार और लोअर और गुते केता मिक्स होय केने जति माने जुन फाले जाऊ ए फाले होय जाबो एकदम एकदम कथा जति हिंदी कम हिंदी तो हिंदी भालो बोलैबो हिंदी तो किनो देखे तो हिंदी तो बहुत भाल दे हिंदी अपना माने की कोनबा बाहिरत आसे ने की मानु जानो दिल्लीत घर आसे मोर ओके हे कारण हिंदी तो इमान खतरनाक हिंदी आमी जे तेतिया किबा साला तो सेला तो साला कय दिसलो ए फाले हिंदी इमान फिन फिनिया मारे ठीक आसे बारो आमी जे गय असु ए फाले बोलक आगले गय थको बहुत कष्ट फाइनली आम एंट्री हो गल हाँ और बाप रे बाप इन हाकार इन इन हल्ला मैं पिकनिक जो आने ना बस्तु कि गम पा लगे आम पिकनिक अं ना बार पिकनिक आता बस्तु गम पा लगे हल्ला तो बहुत होता है मोर आवाज़ तो कितना क्लियरलि शुना पाँच मैं गम ना बट हल्ला तो बहुत बेसि बार इतना तल लगे नामी जाओ स्पट स्पट लगे तक पाथर माजे माजे एने के गई थी मोबाइल तो नपरले हल अक और जोने जोने हाहिम देखा ना तक मैं हाहिम देखाई आसो जगह तो अलग पाथरिया जगह तो मैं देखा दी जगह तो हल अलग एने इते दलंग दलंग थेपा थेपिक गई आसो ला ला आग बाढ़ बाढ़ दुर्गा पूजा चुना चाह अहन से कपड़ा सपड़ा पिनी लैसे चश्मा चश्मा पिनी लैसे भाई तो बेग और हेलमेट आस जोताओ आ खाली भरी गुस ना जा जो जो ना ना इतना आगे गई थी कारण दूटा बजा दूटा बजे बेसि समय ना और दूटा बजा आम लाच टाइम आज जी सके अपना सिराज खानर भिडि देखा पाँच दूटा बजा लाच टाइम इते तो बोलक ला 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 आग गई थको लाच लाच को लाचत कि देखा गई थी मो नजान भल्के कि
आई होप एवरीथिंग विल बी गुड। को एक एक करके यहाँ पे खाना निकाल के दे रहे हैं हमारे सिराज भाई। मिल गया है खाना हम लोगों को, अभी एक एक करके हम लोग खाएंगे। और चम्मच फिलहाल नहीं है, सामोस ना एक आने एक होने सामोस बना के ना इतना खाए। অলপ আগুৱাই আহি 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 এনেকুৱা এটা জেগা পালোঁ। মোৰ আগতে এটা মজা প্লেন আছে, প্লেনটো হ'ল যে মেহফুজ মোৰ আৰু বিকাশৰ বাইক তিনিখন আৰু আমাৰ দাদাৰ বাইকখন লৈ কেনে যাম অলপ এই আলে অলপমান চেন ক্ৰুজিং কৰিম আমি নে কি কয়, হা চেন ক্ৰুজিং কৰিম। দাদাই আমাক একচুৱেলি লৈ আহিছিলে ইয়ালৈকে, মানে ক'লে যে এনেকুৱা ওপৰত অলপমান ভাল জেগা আছে, তো আমি অলপমান চেন ক্ৰুজিং কৰিম ইয়াতে। চ' বলা মেহফুজ বাইককেইখন চাইড কৰ, ষ্টাৰ্ট কৰা আৰু তললৈকে অলপ নামি যাওঁ। বাইক ফাৰ্ষ্ট গিয়াৰ হে বাবা, হম লোক কা বাইক নেই, হম লোক কা বাইক দেখো কেইছে কেইছে আৰাম কৰ ৰহে ৱাহাঁ পে। বেচাৰাৰ বাইকখন ফচি গ'ল, এতিয়া মই যেতিয়ালৈকে নাযাওঁ তেতিয়ালৈকে তো এইটো বাইক নিহিলে। কিছুমান মানুহ আছে যোনে বাইকখন উলিয়াব নাজানে চেণ্ডৰ পৰা, আমাৰ এক্সপিৰিয়েঞ্চ নাথাকাৰ পিছতো একো তাৰ এক্সপিৰিয়েঞ্চৰ নহয়। মই ধুনীয়াকে য'ত মাটি ফচি আছিলে গোটেই বালিখিনি খান্দি দিলোঁ, খান্দি দিয়াৰ পিছত উলিয়াব পাৰিলে। এতিয়া চাবা ধুনীয়াকে কেনেকে আগবঢ়াই লৈ গৈ দিব। আৰু এই বেলেগক কওঁতে কওঁতে নিজৰে বাইক বালিৰ মাজত সোমাই গ'ল, এতিয়া বালিৰ মাজৰ পৰা ওলাব গৈ আছোঁ। এইজন ভাইটিয়ে মোক বহুত হেল্প কৰিলে, মই বহুত কষ্ট হ'ল। অৱস্থা বেয়া হৈ গ'ল, কিন্তু ইয়াত এটা বস্তু বুজিলো, দুনিয়াৰ ভালতছে ভাল ৰাইডাৰ ৰূপে অপেন চেলেঞ্জ দিছো। অন ৰোড বাইক স্পৰ্টছ টায়াৰ লগা ইয়াত উলিয়াই দেখা, বলা বলা বহুত ভাগ লাগিল, চেলেঞ্জ দিছো। চলা এটা তো 250 কেজিৰ বাইক কালিত নুমালে কি কোটি ডুবাব খেলা, বলা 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 গৈ থাকো আগলে। যিহেতু ইমানখিনি কষ্ট কৰিলে আমাৰ পোৱালিকেইটা, চ' চাম স্মল গিফ্ট from our side to these kids. Thank you so much. Bye bye. Bye bye. বহুত ভাগৰ লাগি গ'ল, মানে বহুত ভাগৰ লাগি গ'ল। এতিয়া ঘৰলৈ মানে এতিয়া উভতি গৈ আছোঁ তললৈ, মানে য'ৰ পৰা আহিছিলোঁ তালৈ যাওঁ আৰু দেই। তো যাবলৈ সময় হৈ গ'ল, এতিয়া যাওঁ। বাই বাই সিরাজ ভাই, থেংক ইউ সো মাচ, থেংক ইউ সো মাচ, বহুত ভাল লাগিলে। এইখিনি আমাৰ লগত কৰিলে, আমাৰ লগত এনজয় কৰিলে, বহুত ভাল লাগিলে, বহুত ভাল লাগিলে। আকৌ লগ পাম, আকৌ লগ পাম। বাই বাই, শেয়ার সাবস্ক্রাইব, ইয়েস লাইক শেয়ার সাবস্ক্রাইব। ভাই বহুত ভাল লাগিলে, লগ পাই লগ পাই। তোমাৰ নামটো কি আছিল? এখেতৰ কাৰণে মোৰ মোবাইলটোত আজি ব্লগ বনাব পাৰিছোঁ, কাৰণ এখেতে যি মোক এই পাৱাৰ বেংকটো মোক মোবাইলটো মানে মোক দান দি কেনে নিজে বেলেগৰ দান ল'ব লগা হৈছে, কেনেকুৱা অৱস্থা। এনিৱে বহুত ভাল লাগিলে সিরাজ ভাইক লগ পালোঁ আজি। আমি আৰু ভাল ভাল ইউটিউবাৰ বহুত কেইজন মানুহক লগ পালোঁ, বহুত মজা লাগিল, বহুত এনজয় কৰিলোঁ। বাট ইয়াতে মই ভিডিঅ'টো শেষ কৰিব লাগিব, কাৰণ বহুত চাউণ্ড আহি আছে আৰু এতিয়া আন্ধাৰ হ'বলৈ ধৰি আছে। চ' যিহেতু মোৰ মোবাইল হয়, এইটো কোনো DSLR নহয় আৰু মোৰ লগত কোনো হেৰি পোহৰৰ ছেটআপ নাই, চ' সেইকাৰণে মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিম। চ' চি ইউ ইন দ্য নেক্সট ব্লগ, এণ্ড প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। সিরাজ ভাই কৈ থৈ গৈছে দেই, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।